हेलो फ्रेंड्स, नमस्कार, सलाम वालेकुम। की खबर आपनालोकर? ভালে কি জানি। সো বহুত দিনৰ মূৰত ফাইনালি মাইকটো আহি পাইছে। সবলক যাই লৈ আহো, কেনেকুৱা ধৰণৰ কি হৈ আছে সো দেখুৱাই দেখিম বলক। ফ্ৰেণ্ডছ, ফাইনালি বহুত দিনৰ মূৰত বস্তুটো আহি পাইছে। সো আহি কিনে ৰখি আছোঁ, ফোন মাৰিছিলে এই মাত্ৰ। সো আহি আছে, সো ফোন মাৰিছিলে, আহিব কৈছে, কিন্তু এতিয়ালৈকে আহি পোৱা নাই। সো যেতিয়ালৈকে আহি নাপায় তেতিয়ালৈকে আপোনালোকে এটা টাইম লেপ চাই লওক সৰু চাই। ৰখি আছোঁ, কিন্তু এটা ই হৈছিলে দুদিনমান আগতে, যিটো দেখুৱাই আছিলে এই ফ্লিপকাৰ্টত যেনেকুৱাকৈ কেঞ্চেল হৈছে, সো তেনেকুৱা ধৰণৰ চিটুৱেশ্যনে হৈছিলে যে কেইদিনমান লেট হ'ব আৰু কিবা কিবি প্ৰব্লেম হ'ব। সো যি হওক, ফাইনালি আজি আহি পাইছে, ডেলিভাৰী হ'ব। সো ৰখি আছোঁ, আহি লওক। আৰু ইয়াতে বহুত শব্দ হৈ আছে, গাড়ী চাড়ী যাই আছে। সো অলপ আহিলে দেখুৱাম আপোনালোকক। সো ফ্ৰেণ্ডছ, হিয়াৰ ইট ইজ, এইটো চাব পাৰে। আহি পাইছে বস্তুটো, এতিয়ালৈকে ই কৰা নাই। সো তারপরে পিক আপ করে ডেলিভারি ললো, লই কিনে আর বেশি দেরি করা নাই তাতে, বা তেন ভিডিও করা নাই, গুছিয়ে আলো সালে। কিন্তু যে সেফটি মেজার বা তেন ধরনের যে ই আসলে যে স্যানিটাইজার বা তেন ধরনের কিবা কিবি করে, সেটা কিন্তু করা নাই। ডাইরেক্ট যাই বস্তুটো দিছে, তেন ধরনের লই আহিলো। আর মই এটা অলপ ই করল, আনবক্স করো আপনার দেখাই আছো। সো চাই থাকক। সো ফ্ৰেণ্ডছ, এইটো দেখা পাইছে। সো বলক এতিয়া আনবক্স কৰোঁ। সো বেলেগে বিখ্যাত দাও ডিম্পু বা তেনেকুৱা ধৰণৰ বেলেগৰ বেলেগ বিখ্যাত দা থাকে, মোৰ বিখ্যাত ব্লেডে দি এইটো আনবক্স কৰি আছোঁ। সো বলক আপোনালোকৰ লগতে প্ৰথম আনবক্স কৰি আছোঁ। মই আগতে ওলোৱা নাই, একো ওলোৱা নাই, চোৱাই নাই বস্তুটো। সো ভিতরত এখন এইটো আছে, এইটো আপনাদের চাই চাই লোক কি আছে। এইটো চাই দেখো, এটা বাকি প্যাকেট কিনতো। প্যাকিং কিন্তু ভালে আছে, প্যাকিংটো এয়া চাব পারে, ভালে আছে প্রোডাক্টটো। আর কমেন্ট করে কবসন কোনি এবার ভাল পায়, এবার ফুটাই কিনে। সৰু যাতে কিন্তু তামাম ফটো আছিলোঁ, ভাল লাগে। সো এয়া চাবৰে বাদ দিয়া এইবোৰ, এতিয়া আমাৰ মেইন বস্তুটো চাওঁ। মেইন বস্তু এইটো একদম চিম্পুলকৈ পেকেজিং কৰিছে, অলপ ভালকৈ কৰিলে ভাল লাগিলে হয়। সো যিয়ে নহওক, চাওক বস্তুটো কেনেকুৱা ধৰণৰ ওলায়। এয়া এতে একো মেনু চেনু কিবা ডিটেইলস চিটেইলস একো নাই, যে কেনেকুৱা ধৰণৰ কি একো নাই, তথাপিও চাব পাৰে। ওয়াইৰটো বহুত লং হ'ব, ভালে। আৰু এইটো দেখা পাইছে, এইটো মেটেলৰ হয়, ক্লিপটো ক্লিপ কৰি কিনে ইয়াতে, এইটো কাবাৰ খুলিবও পাৰি, খুলি এইটো চাব পাৰে। খুলি চাই এতিয়া লগাই দিলেও ভাল হ'ব, আৱাজটো ই হ'ব ভালকৈ। এয়া হ'ল মোবাইলত লগোৱা 3mm অৰ জেক, এইটো দি লগাই কিনে ই কৰিম। এতিয়া বলক এটা ই কৰোঁ, এইটো লগাই কিনে এটা আপোনালোকক কেনেকুৱা ধৰণৰ ই হয় এইটো দেখুৱাই আছোঁ বলক। সো ফ্ৰেণ্ডছ, এয়া চাব পাৰে, মই লগাই দিছোঁ ইয়াতে, কেনেকুৱা বা আৱাজ আহি আছে গম নাপাওঁ। এইটো ৰেকৰ্ড কৰাৰ পিছতহে গম পাম কেনেকুৱা ধৰণৰ আৱাজ আহি আছে। সো এতিয়া এতিয়াৰ পৰা আপোনালোকে অলপ ভাল ভাল ভালকৈ আৱাজ পাব, শব্দবোৰ ভালকৈ শুনা পাব। এতিয়াৰ প্ৰব্লেম নহয়, এতিয়া অলপ প্ৰব্লেম হ'ব কি, মই কেমেৰাটো ইমান ভাল নহয়,
মোবাইলৰ কেমেৰাটো সো সেইকাৰণে মোবাইলত অলপ প্ৰব্লেম পাবৰে ভিডিঅ' কোৱালিটিত এনে আৱাজৰ ঠিকে পাব সো ফ্ৰেণ্ডছ আশা কৰিছোঁ ভিডিঅ'টো ভাল পালে সো লাইক কৰিব কমেণ্ট কৰিব শ্বেয়াৰ কৰিব আৰু সকলে যিসকল নতুন আছে সেইসকলে ছাবস্ক্রাইব কৰি দিব মোৰ চেনেলটো আৰু ঘণ্টা বটনটোত অলপ ফোনটো ক্লিক কৰি দিব আৰু কৈছোঁৱে এটা গিভ আৱে দিছোঁ চ' আপোনালোকে গিভ আৱেত পাৰ্টিচিপেট কৰক চ' আজিলৈ এইখিনিয়ে বাই বাই